এখন বিদ্যালয়ত শিক্ষার্থী সকলে কেবল কান্দিছে, কিয়নো তেওঁলোকৰ মৰমৰ ছাৰ যাবগৈ। শিক্ষক এগৰাকীৰ প্ৰতি কিমান শ্ৰদ্ধা, কিমান ভালপোৱা থাকিলে এনেদৰে হুকহুকাই কান্দে শিক্ষাৰ্থী। দক্ষিণ কামৰূপৰ চবৰীয়া শিক্ষাখণ্ডৰ অন্তৰ্গত ৰাঙ্গাপানী ইছমাইল হুছেইন উচ্চ মাধ্যমিক বিদ্যালয়ৰ বিজ্ঞানৰ শিক্ষক মতিয়ুৰ ৰহমানৰ বিদায় সভাত এইদৰে ছাত্ৰ ছাত্ৰীসকলে কান্দিছে। এইজন শিক্ষক মতিয়ুৰ ৰহমানে ছাত্ৰ ছাত্ৰীক বহুত মৰম কৰি পাঠদান কৰিছিল। বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ টনকিয়াল কৰাই নহয়, অতি সহজ সৰল ব্যক্তিত্ব পৰায়ণ শিক্ষকজনে কৰ্তব্য কোনোদিনেই ফাঁকি দিয়া নাছিল। মোৰ আজি বহুত বেয়া লাগি আছে। মই এইখন বিদ্যালয়ত পঢ়ি আছিলোঁ, মই বিদায় লৈছোঁ। মই মেট্ৰিক পৰীক্ষা দিছিলোঁ, মোক চাৰে পাঁচ বছৰ ভালকৈ পঢ়াইছে আৰু বহুত বহুত জ্ঞানী জ্ঞানী কথা কৈছে। মই বহুত ছাৰক যদি কিবা কোনোদিন কথা কৈ থাকোঁ, ছাৰ মোক মাফ কৰি দিব। আৰু বুধবাৰে ইছমাইল হুছেইন উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক নুৰুল ইছলামৰ সভাপতিত্বত অনুষ্ঠিত কৰে শিক্ষক মতিয়ুৰ ৰহমানৰ বিদায়ী সভা। সভাত বিদায়ী শিক্ষকগৰাকীক শিক্ষক ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন উপহাৰেৰে বিদায়ী সম্বৰ্ধনা জনায়। বিদায়ী সভাত ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক আৱেগিক পৰিৱেশৰ সৃষ্টি হয়। ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলেও দুখত ভাগি পৰে। অৱসৰ গ্ৰহণ কৰি কি কয় শিক্ষক মতিয়ুৰ ৰহমানে এবাৰ শুনক। আজি এই বিদায়ী মুহূৰ্তত মোৰ এইখন বিদ্যালয়ৰ কৰ্মৰত যিখিনি মোৰ সতীৰ্থ আছে তেওঁলোকৰ ওচৰত মই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। তেওঁলোকে মোক যিখিনি সন্মান যাচিছে মই জীৱনত পাহৰিব নোৱাৰোঁ। আৰু মোৰ ছাত্ৰ ছাত্ৰীসকল, তেওঁলোকৰ মোৰ প্ৰতি যিখিনি শ্ৰদ্ধা, যিখিনি ভক্তি তেওঁলোকৰ পৰা মই যিখিনি পাইছোঁ, তাৰ কাৰণে মই আজীৱন কৃতজ্ঞ হৈ থাকিম। এই অঞ্চলৰ ৰাইজ, সদায় মুৰব্বীসকল, যিসকলে তেওঁলোকে অশেষ ধৈৰ্য আৰু কষ্ট স্বীকাৰ কৰি বহু দীঘলীয়া এটা সভাত তেওঁলোকে অংশগ্ৰহণ কৰিলে, তেওঁলোকৰ প্ৰতি মই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। কুণ্টলীৰ পৰা নয়ান আলীৰ ৰিপৰ্ট, অসম লাইভ 24।